আজি এটা মই নতুন ৰেচিপি লৈ আহিছোঁ চাওক খুব হেলদি সকলোৰে কাৰণে খুব প্ৰযোজ্য সদায় খাব লাগে চাওক তাৰ কাৰণে মই আলমণ্ড লৈছোঁ কলা তিল লৈছোঁ তিচি লৈছোঁ তিচি আপোনালোকে নিশ্চয় চিনি পায় চাওক তিচি লৈছোঁ এতিয়া চাওক বগা তিল আৰু কলা কিচমিচ লৈছোঁ আলমণ্ডটো ক'লোৱে আলমণ্ড লৈছোঁ এতিয়া চাওক খেজুৰ লৈছোঁ আৰু এইটো অটছ লৈছোঁ এতিয়া আহক মই এই খেজুৰখিনি চাওক মই গুটিখিনি এৰাই লৈছোঁ গুটিখিনি ভালকৈ এৰাই ল'ব নহ'লে কিন্তু মই মিক্সিৰ জাৰত দিম যদি গুটি অলপ অলপ থাকে মিক্সিৰ জাৰটো কিন্তু বেয়া হৈ যাব এইখিনি এৰাই এক সাইড কৰি ল'লোঁ এতিয়া চাওক এইখিনি মই ভালকৈ বাছি গুছি লৈ দেখিছেনে কেনেকৈ লৈছোঁ কিমানখিনি লৈছোঁ কিমান পৰিমাণৰ লৈছোঁ আপোনালোকে নিশ্চয় দেখা পাইছে এতিয়া আহক চাওক এই কিচমিচখিনি চাওক আপোনালোকে কলা কিচমিচও দিব পাৰে আৰু জেনেৰেল কিচমিচ যে আছে তেনেকুৱা কিচমিচও দিব পাৰে মই কলা তিলখিনি ভালকৈ বাছি গুছি চাফা কৰি লৈছোঁ গোটেইখিনি মই এনেকৈ চাফা কৰি লৈ দেখিছেনে একদম চাফা চাওক গোটেইখিনি জাৰি লৈছোঁ জাৰি লৈ চাফা কৰি লৈছোঁ নহ'লে কিন্তু এইবিলাকত চব বালি থাকে চাওক কি ধুনীয়া চাফা হৈছে দেখিছেনে এনেকৈ চাফা কৰি ল'ব এতিয়া চাওক আলমণ্ডখিনি মই পানীত ভিজাই থৈছোঁ চাওক গৰম পানীত ভিজাই থৈছোঁ আলমণ্ডৰ বাকলিটো মই নিদিওঁ বাকলিটো খুবেই বেয়া বাকলিটো খাব নালাগে আচলতে এতিয়া আহক আলমণ্ডৰ বাকলি গুচাই মই এতিয়া গেছত এখন পেন বহাই দিছোঁ ফ্ৰাই পেন তাত মই আলমণ্ডখিনি দি দিছোঁ এতিয়া আলমণ্ডখিনি মই ভালকৈ অলপ ভাজি ল'ম অলপ চাব জুইকুৰা মই মিডিয়ামত দি থৈছোঁ ভালকৈ ভাজি ল'ম অলপ চাওক ভাজা ভাজা যেতিয়া হৈ গৈছে মই তিচিটো দি দিছোঁ চাওক গোটেইখিনি মই একেলগে দি দিম খালি কিচমিচখিনি মই বেলেগকৈ ৰাখিম কিচমিচখিনি নিদিওঁ এতিয়া গোটেইখিনি এনেকৈ ঢালি দি দিম দি মই একদম গেছৰ জুইকুৰা মই একদম কমাই দি থ'ম কমাই দি এইখিনি ভালকৈ 3 মিনিটমান ধুনীয়াকৈ ভাজি ল'ম চাওক ভাজা মোৰ হৈ গৈছে চাওক কালাৰটো অলপমান বেলেগ কালাৰ হৈছে এতিয়া মই মিক্সিৰ জাৰত দি লৈছোঁ অকণমান ঠাণ্ডা কৰি ল'ব গৰমে গৰমে মিক্সিৰ জাৰত নিদিব ঠাণ্ডা কৰি লৈছোঁ চাওক ঠাণ্ডা কৰি মই কিচমিচৰ লগত মই ঢালি লৈছোঁ এতিয়া মই চাওক অটছখিনি লৈছোঁ অটছখিনি মই এতিয়া মই মিক্সিৰ জাৰত দি লৈছোঁ অটছখিনি দি লৈ মই এতিয়া ইয়াতে অটছখিনি চাওক একদম পাউডাৰ ফৰ্মত আনিছোঁ আনি ইয়াতে দি লৈছোঁ চাওক এইখিনি গোটেইখিনি ইয়াতে দি লৈছোঁ কিচমিচখিনিও ইয়াতে দি লৈছোঁ এতিয়া আহক এইখিনি চাওক খেজুৰখিনি মই এতিয়া খেজুৰখিনি সদায় লাষ্টত কৰিব নহ'লে মিক্সি জাৰটো আঠা আঠা হৈ গ'লে বেয়া বাকীবিলাক গ্ৰাইণ্ড কৰিব নোৱাৰিব এতিয়া চাওক এইখিনি মই একদম পানী নিদিয়াকৈ মই পিচি লৈছোঁ দেখিছেনে কিচমিচখিনি মই পিচি লোৱা নাই কিচমিচখিনি মই সৰু সৰুকৈ কাটি দিছোঁ অলপমান কাটি দি এইখিনি চাওক এতিয়া ভালকৈ মিক্স কৰিম চাওক একদম ধুনীয়াকৈ সানি একদম ধুনীয়া লাড্ডু বনোৱাৰ নিচিনা পজিশ্যনত মই আনিম চাওক সানি লৈছোঁ চাওক এতিয়া কি ধুনীয়া যদি এনেকৈ অলপমান পাউডাৰ ফৰ্ম থাকে আঠা আঠা নহয় তেতিয়া আপোনালোকে অকণমান ঘি দি দিব লাগে বনাই লৈছোঁ দি দিব মই ঘি দিয়া নাই মোৰ এনেই আহি গৈছে আপোনালোকে ঘি দিব পাৰে ৰেডি হৈ চাওক এনেকৈ বনাই লৈছোঁ এতিয়া চাওক লাড্ডু কি ধুনীয়া লাড্ডু হৈছে দেখিছে ভাল লাগিছে খুব হেলদি এটা লাইক কৰি দিব দিনত এটাকে খাব মোৰ যদি ভিডিঅ'টো ভাল লাগিছে এটা লাইক কৰি দিব যদি বেছিবিলাক ভাল লাগিছে নতুনবিলাকে ছাবস্ক্ৰাইব কৰি ল'ব থেংক ইউ